Hello guys, good afternoon. আশা কৰো সকলো ভালে আছে আৰু বহুত দিনৰ মূৰত আজি এটা ভিডিঅ' লৈ আহিছো আপোনালোকৰ মাজত সকলোৱে সুধি আছে যে বহুত দিনৰ পৰা কি হ'ল ৰাইড যোৱা নাই ক'তো লং ৰাইড যোৱা নাই আৰু এইকেইদিন বহুত দিন হ'ল ভিডিঅ' দিব পৰা নাই আপোনালোকৰ মাজত আৰু বাইকৰ অৱস্থা চাওক পুৰা ধূলি হৈ আছে মানে বাইক চলোৱাই নাই ক'ব লাগিব আৰু ভিডিঅ' দিব নোৱাৰা মেইন ৰিজনটো কি গম পাইনে গাটো অকণমান বেয়া আছিলে তো এতিয়া অলপ ভাল হৈছে কাৰণ এইকেইদিন দেখিছে আপোনালোকে গৰম কেনেকুৱা পৰিছে মানে একদম সাংঘাতিক গৰম হৈছে একদম ওলাব পৰা নাই ঘৰৰ পৰা মানে ওলাই গ'লে অৱস্থা বেয়া আৰু এতিয়া মেইন কথাটো হৈ গ'ল আপোনাৰ বহুত দিন হৈ গ'ল যে মই ক'তো লং ৰাইড যোৱা নাই আৰু বহুতে কৈ আছে এতিয়া কি লং ৰাইড লাগে এটা লং ৰাইড লাগে আৰু আপোনালোকক জনাব পাৰে সুখী হৈছে যে আপকামিং লং ৰাইড এটা আহি আছে মানে একদম ধামাকা লং ৰাইড হ'ব কোনোবা যদি যাম বুলি ভাবিছে মোৰ আমাৰ লগত জইনো কৰিব পাৰে দুই এজন বেছি নহয় দেই দুই এজন পাৰিব আৰু খুব বেছি তো দুই এজন জইন কৰিব পাৰে মোক ইনষ্টাগ্ৰামত কমেণ্ট দিব মই মানুহখিনি চাই ল'ম যে ল'ৰা এজন নিব পাৰিম নে লগত নোৱাৰিম আৰু ৰাইডটো হ'বলৈ গৈ আছে আমাৰ এইটো মাহতে মানে এতিয়া আপোনাৰ ছেপ্টেম্বৰ চলি আছে তো ছেপ্টেম্বৰৰ হয়তো 20-25 তাৰিখৰ ভিতৰত আমি ৰাইডটো আৰম্ভ কৰি দিম বঢ়িয়াকৈ আৰু এতিয়া আপোনালোকক কৈ দিছোঁ মই ৰাইডটো ক'ত যাম চ' ৰাইডটো যাম আমি অৰুণাচলৰ ডং ভেলী চ' প্ৰায় কনফাৰ্ম হৈ গৈছে খালি ডেটটো এতিয়ালৈকে ফিক্স হোৱা নাই কাৰণ এতিয়া লিখিছে আপোনালোকে ৰ'দ বহুত দি আছে আৰু বতাহ বৰষুণ পুৰা হেভি হৈ আছে মানে চ' সেইকাৰণে মানে অকণমান পিছুৱাই গৈ মানে ছেপ্টেম্বৰৰ 20-25 তাৰিখ মানে আমি কনফাৰ্ম কৰিছোঁ চ' সেইটো ডেটতে আমি যাম আপোনাৰ ডং ভেলী আৰু এটা কথা আপোনালোকে আপডেট দি দিছোঁ মোৰ বাইকখন যিহেতু 2018 চনত কিনা চ' অকণমান দিন হৈ গ'ল 4 বছৰ হৈ গ'ল পাৰ চ' ভাবিছোঁ বাইকখনো অকণমান হয়তো বদলাব পাৰোঁ ভাবি আছোঁ দেই কনফাৰ্ম নহয় বাইকখন বদলাব পাৰোঁ মই মানে দুখন বাইক আপোনাৰ ভাবি আছোঁ মনত দেই এই দুখন মই আপোনাৰ ফটো দি দিছোঁ আপোনালোকে চাই ল'ব বঢ়িয়াকৈ চ' এই দুখন বাইক কি গম পাইছেনে এখন হৈছে আপোনাৰ নতুনকৈ যিখন আহিছে এতিয়া ইণ্ডিয়াত আপোনাৰ ইণ্ডিয়ান মেনুফেকচাৰ হয় ইণ্ডিয়ান বাইক হয় সেইখন হৈছে আপোনাৰ RTR 310 এখন হৈছে আপোনাৰ এপিলিয়াৰ RS 457 চ' এই দুখন বাইক মানে মোৰ বাকেট লিষ্টত আছে এই দুখন বাইকৰ হয়তো কোনোবা এখন ভাবি আছোঁ ল'ম বুলি কনফাৰ্ম নহয় দেই এতিয়ালৈকে কনফাৰ্ম হোৱা নাই যে ল'মেই কিন্তু ল'ম ভাবি আছোঁ আৰু আপোনালোকে ক'ব কমেণ্ট কৰি কোনখন ল'লে ভাল লাগিব আৰু গাইজ এই দুখন বাইকে মোৰ মানে বাকেট লিষ্টত আছে আপকামিং চ' এই দুখনৰ ভিতৰতে মানে কিবা এখন ল'ম আৰু যিখন RTR 310 ন এইখনৰ মানে আল্টিমেট ফিচাৰ দিছে মই ক'ৰবাত ৰখি পিনি আপোনালোকক ধুনীয়াকৈ ভিডিঅ'টোত কৈ দিম আৰু মানে যিখিনি ফিচাৰ দিছে ন মই পাগল হৈ গৈছোঁ মানে দেখি পিনি মানে আপোনাৰ 10-15 লাখ টকীয়া বাইকখনতো মানে সেইখিনি ফিচাৰ নিদিয়ে যিখন এখন সাধাৰণ মানে আপোনাৰ আণ্ডাৰ 3 লাখত অহা বাইকত মানে ফিচাৰ্ছখিনি দিছে চ' সেইখিনি কাৰণে মানে একদম লনো লাগিছে আৰু লুকছটো মানে পূৰা ফুল্লি এগ্ৰেছিভ হয় আপোনালোকে লুকছটো ফটোত দেখিছে আৰু ধুনীয়াকৈ মই মানে সৰু ভিডিঅ' ক্লিপ বাৰু লগাই দিম আপোনালোকে চাব পাৰিব আৰু অলৰেডি আপোনালোকে ভিডিঅ' চাইছে যিখিনি মানে বাইক এনথুজিয়াছ হয় ন সিহঁতেতো পূৰা ভিডিঅ' চালে আৰু যিখিনি ইমান বাইক এনথুজিয়াছ নহয় কিন্তু মটৰব্লগ চাই ভাল পায় ত' তেওঁলোকৰ কাৰণে মই ধুনীয়াকৈ ভিডিঅ'টোত আজি দেখাই দিম যে বাইকখন কেনেকুৱা কি কথা নেক্সট বাইক আহি গ'ল আপোনাৰ RS আপোনাৰ 457 চ' এইখন আপোনাৰ মানে RS যোনখন আগতে আছিলে ন যোনখন 660 ত' তাৰে ছোটা ভাই ক'ব লাগিব কিন্তু লুকছৰ ফালৰ পৰা কমপ্লিটলি RS 660 লিখীয়া মানে একো চেঞ্জ নাই বুলি ক'ব পাৰি মানে যিসকলে RS 660খন ন ওচৰৰ পৰা দেখা নাই ভালদৰে চ' সেইসকলে মানে একো মানে পাৰ্থক্যটো উলিয়াব নোৱাৰিব তেনেকৈ আৰু কিন্তু এটাই মানে পাৰ্থক্য মেইনলি ধৰিব পাৰিব ডুৱেল ডিস্ক RS 660খনত আপোনাৰ ডুৱেল ডিস্ক আছিলে ইয়াত কিন্তু ছিংগল কেলিপাৰ আছে মানে এটাতে ডিস্ক আছে চ' এইটো মানে ডাইৰেক্টলি গম পাব আৰু কিন্তু মানে লুকছৰ ফালৰ পৰা একদম আল্টিমেট মানে একদম মানে নকওঁ আৰু একো জাষ্ট আপোনালোকে ফটোখন চাওক আৰু মই ধুনীয়াকৈ মানে ইনষ্টাত দেখাই দিম আপোনালোকৰ টিজাৰ্ছ এইখিনি মানে মই নিজে মানে পাৰ্চনেলি মই ৰখি আছোঁ পূৰা 10টা আপোনাৰ 10:30 লঞ্চ দিছে বাইকখন ৰাতি 10:30 এলাৰ্ম দি থৈছোঁ বাইকখন চাবলৈ আৰু গাইছ এতিয়া আহি গ'লোঁ মেইন টপিকটোত যে মই নেক্সট বাইক কি কিনিম চ' এইটো মানে বহুত এটা ডাঙৰ টপিক হয় আৰু সেইটো আপোনালোকৰ মাজত মই কমপ্লিটলি এৰি দিছোঁ আৰু মই কি বাইক কিনিম আপোনালোকে পচন্দ কৰি ক'ব কমেণ্টত যে আপোনালোকে কোনখন বাইক কিনিলে ভাল পাব আৰু আণ্ডাৰ মানে আপোনাৰ চাই লওঁ বাজেটত কাৰণ মানে কম পইচা দি পিনি যদি ভাল ফিচাৰ্ছ পাম মই সেইখনেই ল'ম আৰু মোৰ নিজৰ পাৰ্চনেলি মানে বহুত ভাল লাগিছে আপোনাৰ আপাচি RTR 310খন এখন মানে ৰিচেণ্টলি যোনখন ইণ্ডিয়াত লঞ্চ হৈছে আৰু ইণ্ডিয়ান মেনুফেকচাৰ হয় যিহেতু TVSৰ বাইক আপোনালোকে গম পায় চ' মই ভাবিছোঁ আপাচি RTRখনে হয়তো নেক্সট চইচ হ'ব পাৰে কাৰণ যিটো ষ্ট্ৰীট ফাইটাৰ লুক ন আৰু মই আপোনালোকে জানে মই মানে প্ৰিফাৰ কৰোঁ নেকেড বাইকে মই নেকেড বাইকে ভাল পাওঁ আৰু আপোনাৰ আৰু এখন মোৰ বাইকত ছেকেণ্ড লিষ্টত আছে মানে সেইখন হৈছে আপোনাৰ এপিলিয়াৰ 457 এপিলিয়াৰ RS 457 চ' এইখন আপোনাৰ এতিয়ালৈকে ইণ্ডিয়াত অহা নাই গ্ল'বেল মাৰ্কেটত আপোনাৰ লঞ্চ হৈ গৈছে মানে ইণ্ডোনেছিয়াত লঞ্চ হৈছে চ' সেইখন মোৰ ছেকেণ্ড চইচ হৈ আছে আৰু সেইখনৰ কিন্তু দামটো অলপ বেছি হ'ব মানে সেইখন আপোনাৰ আণ্ডাৰ যদি 5 লাখ আহি যায় তেতিয়া অকণমান ভাবিব পাৰি যদি এবভ 5 লাখ হৈ যায় তেতিয়াতো ভাবিব আৰু গাইছ এতিয়া আহি গ'লোঁ ফিচাৰ্ছত মানে কেলৈ বাইকখন পচন্দ কৰিছোঁ ইয়াত দেখিছে এইটো TVSৰ অফিচিয়েল চাইট হয় দেখিছে এইফালে RTR 310 এইফালে ওলাই আছে এইফালে কি আছে ফিচাৰ্ছখিনি দেখাই দিছোঁ কৰ্নাৰিং ABS আছে হুইলি কণ্ট্ৰল আছে কৰ্নাৰিং এইফালে কৰ্নাৰিং ট্ৰেকশ্যন কণ্ট্ৰল আছে কৰ্নাৰিং ক্ৰুজ কণ্ট্ৰল আছে তাৰপিছত এইফালে শ্লোপ কণ্ট্ৰল আছে চ' এইখিনি মানে আৰু গোটেইখিনি দেখাই দিছোঁ এইফালে চাওক ক্ৰুজ কণ্ট্ৰল মানে ফিচাৰ্ছ যোনখিনি দিছে ন একদম মানে পাগল হৈ গৈছোঁ দেখি পিনি মানে ইমান আল্টিমেট ফিচাৰ দিছে এইফালে লিকুইড কুল অইল কুলেণ্ট মানে এইখিনি আৰু এটা নতুন ফিচাৰ আপোনাৰ GTD টেকন'লজি মানে গ্লাইড থ্ৰু টেকন'লজি আৰু আপোনাৰ যদি তললৈ মই স্ক্ৰল কৰোঁ এইফালে চাওক মানে 5টা ৰাইডিং মোড আছে এইফালে চাওক ৰাইড মোড আপোনাৰ 5 ৰাইড মোড আছে সব ভাবক 5টা ৰাইড মোড স্মাৰ্ট এক্স কানেক্ট আছে চ' মানে ফুল্লি ফিচাৰ্ছ লোডেড বাইক এখন হয়
সো এইখিনি কথা গম পালে আপোনালোকে কি ফিচাৰ আছে দেখিলে মানে সেইকাৰণে মই ফিচাৰ্ছখিনি খালে ইলেক্ট্ৰনিক্স মানে ইমান বেছি আছে RTR C10খনত মানে পাগল হৈ গৈছে দেখি আৰু এটা আল্টিমেট ধৰণৰ ফিচাৰ আছে কি গম পায়নে আপোনাৰ ক্লাইমেট কণ্ট্ৰল মানে যেতিয়া আপুনি বাইকখন চলাই থাকিব তেতিয়া আপোনাৰ মানে কেতিয়াবা বাইকখনৰ ছিটটো গৰম হৈ গৈছে বা আপুনি চলাই অশান্তি পাইছে বহুত হিট হৈ গৈছে তো তেনেকুৱা ক্ষেত্ৰত মানে ছিটটো আপোনাৰ ঠাণ্ডা হৈ যাব সব ভাবক মানে ক্লাইমেট কণ্ট্ৰল আছে যিখিনি মানে আপোনাৰ গাড়ীত আহে নৰ্মেলি গাড়ী ভাল 15-20 লাখ টকীয়া গাড়ীত আহে 4 হুইলাৰত আহে চ' সেইটো এতিয়া আপোনাৰ আণ্ডাৰ 3 লাখছত আহি যাব চ' আল্টিমেট ফিচাৰ্ছ হয় মানে ক্ৰুজ আপোনাৰ ক্লাইমেট কণ্ট্ৰলটো -15 ডিগ্ৰী -20 ডিগ্ৰীটো আৰামত কমাই দিব একো টেনশ্যনেই নাই আৰু মানে ইমান আল্টিমেট ফিচাৰ দিছে আৰু এটা মেইন ফিচাৰ আছে কি আমাৰ ইউটিউবাৰখিনিৰ কাৰণে গম পায়নে GoPro কণ্ট্ৰল চ' আপোনাৰ GoProটো মানে আপুনি ডিছপ্লে থ্ৰুৱে কণ্ট্ৰল কৰিব পাৰিব চ' এইটো মানে বহুত মজা ফিচাৰ্ছ হয় মানে আপুনি লাইভ দেখিব পাৰিব আপোনালোকে GoProত কি ৰেকৰ্ড হৈছে আপোনাৰ ইন ডিছপ্লেত মানে যোনটো মিটাৰত থাকিব মিটাৰত আৰু কিছুমান আল্টিমেট ফিচাৰ দিছে সেই তাৰে ভিতৰত কেইটামান হৈছে আপোনাৰ ক্ৰুজ কণ্ট্ৰল সেইটোতো কমন হৈ গ'ল বাকী আপোনাৰ দিছে টায়াৰ প্ৰেছাৰ মনিটৰিং মানে আপোনাৰ টায়াৰটোত কিমান প্ৰেছাৰ আছে সেইটো আপুনি মনিটৰ কৰিব পাৰিব ডিছপ্লে চ' এইটো এতিয়ালৈকে মই মানে সেইটো ৰেঞ্জৰ বাইকত কোনো দেখা নাই মানে আণ্ডাৰ 10 লাখছতো খুব কমেই হয় দেখিবলৈ পোৱা চ' মানে এবভ 10 লাখ গ'লেহে মানে আপোনাৰ টায়াৰ প্ৰেছাৰ মনিটৰিং পোৱা যায় চ' টায়াৰ প্ৰেছাৰ মনিটৰিং আছে আপোনাৰ এডজাষ্টেবল আপোনাৰ ছাছপেনশ্যন আছে চ' আগফালৰ ছাছপেনশ্যনডালো আপুনি এডজাষ্ট কৰিব পাৰিব বেকৰো এডজাষ্ট কৰিব পাৰিব চ' ভাবক বহুখিনি মানে আল্টিমেট ফিচাৰ দিছে ত' যিখিনি দেখি মানে মই পাৰ্চনেলি গাইছ একদম মানে যোনদিনা লঞ্চ হৈছে ন পাগল হৈ গৈছোঁ দেখি পিনি বোলো এইখিনি ফিচাৰ্ছ মানে ভবা নাছিল যে এনেকুৱা ফিচাৰ্ছ দিব চ' মানে বাইকখন হয়তো মই সেইখনে নেক্সট বাইক হয়তো ল'ম মানে কাৰণ বিল' আপোনাৰ 3 লাখ আহি গৈছে যিহেতু আৰু দেখিবলৈও মানে ফুল্লি আপোনাৰ এনেকুৱা এটা এগ্ৰেছিভ লুক মই একদম পাগল হৈ যাব আপোনালোকে মই ফটো দেখাই দিম অলপমান ভিডিঅ' ক্লিপ লগাই দিম বাৰু বেলেগ ক্ৰিয়েটৰৰ মোৰ বাৰু এতিয়ালৈকে আমাৰ ইয়াতে অহা নাই যিহেতু যোৰহাটত আহিলে নিশ্চয় দেখাম আপোনালোকক আহিলে নিশ্চয় দেখাম টেনশ্যন ল'ব নালাগে আৰু গাইছ এতিয়া আহি গ'লো নেক্সট বাইকখন যিখন আছে আপোনাৰ এপিলিয়াৰ ফালৰ পৰা আৰু যিখন আছে RS আপোনাৰ 457 চ' সেইখন মানে এখন আল্টিমেট বাইক হয় আৰু আপোনালোকক মই অকণমান ক্লিপ লগাই দিম আৰু ভিডিঅ'ৰ ছাইডত আপোনালোকে চাব পাৰিব মই স্ক্ৰীণ ৰেকৰ্ড কৰি লগাই দিম আৰু এইখন হৈছে কালি আপোনাৰ লঞ্চ হ'ল কালি ৰাতি আপোনাৰ 10:30 বজাত লঞ্চ হৈ গ'ল গ্ল'বেল লঞ্চ এতিয়ালৈকে বাৰু ইণ্ডিয়াত অহা নাই চ' সেইকাৰণে প্ৰাইচৰ কথাটো মানে এতিয়ালৈকে ৰিভিল হোৱা নাই আৰু আণ্ডাৰ যদি 5 লাখ আপোনাৰ 4.5 লাখ এনেকুৱাত যদি আহি যায় তেতিয়াতো মানে বহুত মজা হ'ব যিখন আপোনাৰ পেৰেলেল টুইন হ'ব কিন্তু তাৰ ইমান ডিটেইলছ মই এতিয়ালৈকে অহা নাই মোৰ হাতত আৰু কি ফিচাৰ্ছ দিব কি কথা ইমান নাজানো কিন্তু সেইখনৰ লুকছটো মানে তামাম লাগিছে আৰু মই ভাবিছোঁ মই মানে এইটো কথাও কেতিয়াবা ভাবোঁ যে নেকেট যিহেতু চলালোঁ এবাৰ অকণমান ফেৰিং বাইকৰ ফালে চুজ কৰোঁ নেকি চ' সেইফালৰ পৰা কেতিয়াবা ভাবোঁ কিন্তু অকণমান প্ৰাইচটো যিহেতু বেছি হৈ যায় ন RS যোনখন 457 আছে ন সেইখন যদি আপোনাৰ 4.5 লাখ মানত আহি যায় তেতিয়া হয়তো সেইখন ল'ব পাৰিম আৰু এতিয়ালৈকে মানে যিখিনি মই লিক্স পাইছোঁ ন তাৰ মতে আপোনাৰ হয়তো ইণ্ডিয়াত মেনুফেকচাৰ হ'ব এতিয়াতো দামটো অলপ কম হ'ব মানে যদি বাহিৰৰ পৰা ইম্পৰ্ট হ'বলগীয়া হয় ন তেতিয়াতো 6-7 লাখ টকা হৈ যাব আৰামত ধৰি দিয়ক কাৰণ টেক্সৰ বহুত কথা আহি যায় কাষ্টম এইবিলাক আহি যায় আৰু গাইছ ৰিচেণ্টলি আমাৰ ফালে এইফালে চাওক একদম পূৰা ডাঙৰ ধুমুহা বতাহ হৈ গ'ল এইফালে গছ পূৰা উভালি অৱস্থা নাইকিয়া হৈ গ'ল চাওক এইফালে গছ কিমানখিনি উঘাল খাই গ'ল চাওক মানে হেভি বতাহ দিছিলে কৈছোঁ নহয় 4-5 দিন মানে কাৰেণ্টেই নাই ভাবক 4-5 দিন আমি কাৰেণ্ট নোহোৱাকৈ আছোঁ সকলো ফালে নাই কিন্তু আমাৰ এটা সৰু এলেকাতে মানে এনেকুৱা বতাহটো দিলে মানে একদম মানে হেভি বহুত বেয়া অৱস্থা হৈ গৈছে মানুহৰ ঘৰ চৰ পূৰা ভাগি একদম চুৰমাৰ হৈ গৈছিলে আজি ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে ক'ব কমেণ্ট কৰি এইটো বেছি বেলেগ বিশেষ এটা ব্লগ টাইপৰ নহয় এটা আপডেট দি দিলোঁ আপোনালোকক আৰু মোৰ নেক্সট বাইক কি আহিব মানে তাৰ ওপৰত এটা আপডেট দি দিলোঁ আপোনালোকে কমেণ্ট কৰি জনাব কোনখন বাইক ভাল লাগিব সেইকাৰণে ভাবি আছোঁ RTR C10খনকে হয়তো উঠাব পাৰোঁ কাৰণ মোৰ বহুত ভাল লাগিছে মানে পাৰ্চনেলি আৰু যিটো মানে একদম ব্ৰুটেল লুক ন ষ্ট্ৰীট ফাইটাৰ লুক দিছে একদম তামাম মানে চ' কথা গাইছ নেক্সট ভিডিঅ' লগ পাম তেতিয়ালৈকে বাই বাই ধন্যবাদ জয় অসম বাই বাই